মইনী সমষ্টিৰ চেলেংহাট এই বৃহত্ত অঞ্চলৰ পদুমণি হাইস্কুলৰ খেলপথাৰত ৰাইজে যোৱা বৰ্ষতে সভা সমিতি আয়োজন কৰি সকলো ৰাইজৰ সহযোগিতা লাভ কৰা সত্ত্বেও কোভিডৰ মহামাৰীৰ বাবে শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা ভাগি যোৱা বছৰ অনুষ্ঠিত কৰিব পৰা নগ'ল। এই বৰ্ষত যোৱা বছৰৰ পৰাই গোটেই বৰ্ষজোৰাই ৰাইজে বিভিন্ন ধৰণৰ কষ্ট কৰি পেলাই আজি শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা দুদিনীয়াকৈ কাৰ্যসূচীৰে অনুষ্ঠিত কৰিছিল আৰু মই আজি দ্বিতীয় দিনা শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা এই উৎসৱভাগীত কংসৰ এটি অন্য ৰূপ অগাসুৰ এই ৰূপত মই অভিনয় কৰিবলৈ লৈছোঁ আৰু মই আনন্দিত। এই পুহ মাহৰ এই ঠাণ্ডাটো আজি প্ৰায় মাহজোৰা প্ৰায় দুমাহমান ইয়াত কণ কণ মইনাসকলে কৃষ্ণৰ লগত যিসকল গোপীসকলে ইয়াত নৃত্য নাচিব বা অংশগ্ৰহণ কৰিব ভাও ল'ব আৰু যিসকল জ্যেষ্ঠ লোক মানে ককা দৰে জ্যেষ্ঠ লোক আইতা দৰে জ্যেষ্ঠ লোক সকলোৱে এই বৃহৎ অঞ্চলৰ ৰাইজে ইয়াত সহযোগিতা কৰিলে। যোৱাকালি খুবেই সুন্দৰৰূপে ৰাইজে শলাগ লৈছে। আজিও ৰাইজৰ সমাগমেৰে আমি আজি দ্বিতীয় দিনা কাৰ্যসূচী পাৰ কৰিবলৈ লৈছোঁ। মাননীয় সাংসদ তপন কুমাৰ গগৈ ডাঙৰীয়াই আহি পেলাই আজি মঞ্চভাগী উদ্বোধন কৰিলে। আমি খুবেই আনন্দিত সকলো ৰাইজৰ সহযোগিতা পায় আৰু শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা বুলিলে আমি সমাজত এটি বাৰ্তা আধ্যাত্মিক দিশেৰে আমাৰ ৰাইজক পৰিচালিত হ'ব কাৰণে মহাপুৰুষ গুৰুজনাই যি শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা উৎসৱৰ এটা দিহা কৰিছিল আজি ইয়াত প্ৰকৃততত গাঁওবাসী এটা বৃহত্ত অঞ্চলৰ ইয়াত প্ৰায় 200-300 বেছি লোকৰ ইয়াত প্ৰয়োজন হয় এই সম্পূৰ্ণ শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা বাকী পাৰ কৰিবৰ কাৰণে। আজি এজন এজন ইয়াত ভাৱৰীয়াসকলৰ লগত তেওঁলোকৰ পিতৃ মাতৃ তেওঁলোকৰ মামাক মাহীয়েক পেহীয়েক সকলো জড়িত হৈ পৰাৰ লগে লগে ইয়াত সদায় আহে বা ইয়াত যেতিয়া অখৰা চলে আৰু ইয়াত বা ভাৱৰ ৰিহাৰ্চেল চলে সেই সময়ত সকলোৱে মিলা প্ৰীতিবোৰ বাঢ়ে। নিশ্চয় প্ৰভু কৃষ্ণৰ এটা নিৰ্দেশত গুৰুজনাই আমাৰ সকলো গাঁওবাসী ৰাইজক বান্ধি ৰাখিবৰ কাৰণে এই আধ্যাত্মিক চিন্তাৰে আমাৰ সকলোকে মিলা প্ৰীতি থাকিবৰ কাৰণে এই শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা উৎসৱৰ নিশ্চয় আয়োজন কৰিছিল। আমি এই অঞ্চলৰ ৰাইজত সঁচাকৈ মিলা প্ৰীতি খুব বৃদ্ধি হৈছে। আমি বহু মানুহে হয়তো ন কইনা বোৱা বোৱাৰী বহুৱে চিনিয়ে পোৱা নাছিল। বহু লোকৰ নিজৰ সন্তানসকলৰ যে ইমান পাৰদৰ্শিতা আছে ইমান সুন্দৰকৈ যে অভিনয় কৰিব পাৰে সেইবোৰ আমি ইজনে এজনে জনা নাছিলোঁ। ইয়াত যেতিয়া মঞ্চত আজি অভিনয় কৰিছে তেওঁলোকৰ পাৰদৰ্শিতাবোৰ প্ৰতিফলিত হৈছে খুব ভাল লাগিছে। এই শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা মানে উৎসৱভাগীত আমি আয়োজন কৰি আৰু মই বিশেষকৈ অংশগ্ৰহণ কৰি মই খুবেই আনন্দিত। এয়া মোৰ 7 নম্বৰ বাৰ। আগত মই 6 বাৰ ভাওনা কৰিছোঁ। এইবাৰ মই শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা সৰুৰ পৰাই শুনিছিলোঁ, কেতিয়াবা চাব গৈছিলোঁ মোৰ সমষ্টিটো বা মাজুলীলৈ চাব গৈছিলোঁ। কোনোদিনে সপোনতো ভবা নাছিলোঁ যে শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলাটো মই কেতিয়াবা অংশগ্ৰহণ কৰিব পাৰিম। মই প্ৰভু কৃষ্ণক ভগৱন্তক বহুত বহুত ধন্যবাদ জনাইছোঁ মোক এইকণ সুযোগ দিয়াৰ বাবে।